আমাৰ গোটেই ব্যৱস্থাখিনি অলৰেডি হৈ গৈছে। আমাৰ গোটেই যিখিনি ব্যৱস্থা, আমি ষ্ট্ৰং ৰুমৰ যিখিনি ছিকিউৰিটিৰ পৰা আৰম্ভ কৰি ভিডিঅ'গ্ৰাফিৰ কাম আৰম্ভ কৰি গোটেইখিনি যিখিনি কৰিব লাগে গোটেইখিনি হৈ গৈছে। আমাৰ অবজাৰ্ভাৰো আহি পাইছে, আমাৰ কাউণ্টিং এজেণ্টখিনি আহি আছে, কাউণ্টিং অফিচিয়েল গোটেইখিনি আহি পাইছে, সকলোকে আমি ছিকিউৰিটি ব্যৱস্থা আমাৰ খুব টাইট কৰা হৈছে। গেটতে আমি সকলো আই কাৰ্ড থকা মানুহকে অকল সোমাবলৈ দিয়া হৈছে। পুলিচ ডিপ্লয়মেণ্টটো কমপ্লিটলি হৈ গৈছে। আশা কৰিছোঁ যে সুন্দৰভাৱে ভোট গণনা কাৰ্যসূচী হৈ যাব। কেইখন টেবুলত বাইদ হ'ব, কেইটা ৰাউণ্ডত শেষ হ'ব? হয়, আমাৰ আৰু এ আৰু টেবুল মিলাই পেলাই আমাৰ 15খন টেবুল টোটেল 15টা ৰাউণ্ড হ'ব। গতিকে 15টা ৰাউণ্ড আমাৰ এবাৰ ভোটাৰ টাৰ্ণ আউট আছিলে 78.16%, গতিকে 198টা পি এছৰ, গতিকে 15টা ৰাউণ্ডত আমাৰ ভোট গণনা কাৰ্য। কিমান বিষয়া কৰ্মচাৰী ইয়াতে ভোট গণনাত জড়িত হৈ থাকিব? আমাৰ ভোট গণনাত আমাৰ অফিচিয়েলছ আছে 150 অফিচিয়েলছ আছে, আৰু কাউণ্টিং এজেণ্টছ আছে, আমাৰ পলিটিকেল পাৰ্টি এজেণ্টছ আছে আমাৰ 77জন। হয়, সমৰ্থকখিনি আহিব, কিন্তু তেওঁলোকক আমাৰ কাউণ্টিং প্ৰিমাইচেছৰ ভিতৰত কাকো এলাউ কৰা হোৱা নাই, অফিচিয়েলখিনিৰ বাহিৰে তেওঁলোকক এলাউ কৰা হোৱা নাই। তেওঁলোকে বাহিৰতে থাকি শান্তিপূৰ্ণভাৱে আমাৰ ভোট গণনা কাৰ্যসূচীত আমাক সহযোগিতা কৰিব। আমাৰ গোটেই ব্যৱস্থাখিনি অলৰেডি হৈ গৈছে। আমাৰ গোটেই যিখিনি ব্যৱস্থা, আমি ষ্ট্ৰং ৰুমৰ যিখিনি ছিকিউৰিটিৰ পৰা আৰম্ভ কৰি ভিডিঅ'গ্ৰাফিৰ কাম আৰম্ভ কৰি গোটেইখিনি যিখিনি কৰিব লাগে গোটেইখিনি হৈ গৈছে। আমাৰ অবজাৰ্ভাৰো আহি পাইছে, আমাৰ কাউণ্টিং এজেণ্টখিনি আহি আছে, কাউণ্টিং অফিচিয়েল গোটেইখিনি আহি পাইছে, সকলোকে আমি ছিকিউৰিটি ব্যৱস্থা আমাৰ খুব টাইট কৰা হৈছে। গেটতে আমি সকলো আই কাৰ্ড থকা মানুহকে অকল সোমাবলৈ দিয়া হৈছে। পুলিচ ডিপ্লয়মেণ্টটো কমপ্লিটলি হৈ গৈছে। আশা কৰিছোঁ যে সুন্দৰভাৱে ভোট গণনা কাৰ্যসূচী হৈ যাব। কেইখন টেবুলত বাইদ হ'ব, কেইটা ৰাউণ্ডত শেষ হ'ব? হয়, আমাৰ আৰু এ আৰু টেবুল মিলাই পেলাই আমাৰ 15খন টেবুল টোটেল 15টা ৰাউণ্ড হ'ব। গতিকে 15টা ৰাউণ্ড আমাৰ এবাৰ ভোটাৰ টাৰ্ণ আউট আছিলে 78.16%, গতিকে 198টা পি এছৰ, গতিকে 15টা ৰাউণ্ডত আমাৰ ভোট গণনা কাৰ্য। কিমান বিষয়া কৰ্মচাৰী ইয়াতে ভোট গণনাত জড়িত হৈ থাকিব? আমাৰ ভোট গণনাত আমাৰ অফিচিয়েলছ আছে 150 অফিচিয়েলছ আছে, আৰু কাউণ্টিং এজেণ্টছ আছে, আমাৰ পলিটিকেল পাৰ্টি এজেণ্টছ আছে আমাৰ 77জন। হয়, সমৰ্থকখিনি আহিব, কিন্তু তেওঁলোকক আমাৰ কাউণ্টিং প্ৰিমাইচেছৰ ভিতৰত কাকো এলাউ কৰা হোৱা নাই, অফিচিয়েলখিনিৰ বাহিৰে তেওঁলোকক এলাউ কৰা হোৱা নাই। তেওঁলোকে বাহিৰতে থাকি শান্তিপূৰ্ণভাৱে আমাৰ ভোটগণনা কাৰ্যসূচীত আমাক সহযোগিতা কৰিব।